Rajpathot bhoyankar agnikanda dab dapa jolise dukhan truck nimikhote joli sai hol truck dukhanot thoka kuti kuti tokar supari mohanoguri kahore ekhon thanar sanmukhote sanghorito agnikandor ghotonai srishti korise rohoshor nimikhote joli sai hol kuti tokar supari dab dab koi joli uthil dukhon koi truck উত্তর গুয়াহাটির গরিপুর আরক্ষী থানার সম্মুখতে জ্বলি উঠিল দুখন সুপারি ভর্তি ট্রাক ট্রাকর লগতে জ্বলি ছাই হল 77 টন সুপারি চকীগেটর বিনু জৈনর গুদামর পর বুধবারে জব্দ করা হয়েছিল 77 টন সুপারি ভর্তি দুখন ট্রাক সুপারি মাফিয়া জয়প্রকাশ শর্মার আছিল কেবা কোটি টাকার সুপারি জব্দ করা ট্রাক দুখন আরক্ষী চকীর সম্মুখতে রখা হয়েছিল এই ট্রাক দুখনে বৃহস্পতিবারে নিশা দপদপকৈ জ্বলি উঠিল তিনিখনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ বাহনে কেইবা ঘণ্টা ধৰি কৰা চেষ্টাৰ অন্তত অগ্নি প্ৰহমিত কৰে এমাহ পূৰ্বেও চাংচাৰী থানাৰ সন্মুখত ৰহস্যজনকভাৱে জ্বলি ছাই হৈছিল আৰক্ষীয়ে জব্দ কৰা গৰু বাহন রাজ্যসভা নির্বাচনক লৈ রাজনীতি বিজেপির কনফিডেন্টর বিপরীতে মুখ বন্ধ রাখিছে কংগ্রেসে নীরবে বিরোধীক ঐক্যবদ্ধ করার চেষ্টা অব্যাহত রাখিছে কংগ্রেসে মোর লং টার্ম ইনভেস্টমেন্ট আছে এটা হর্স ট্রেডিং কিয় মোর বহুত লং টার্ম আজি 2001ৰ পৰা মই মন্ত্রী হৈ আছো তেতিয়াৰ পৰাই মোৰ ইনভেস্টমেন্ট আছে ৰাজ্যসভাৰ দুয়োখন আসনতে জয় নিশ্চিত বিজেপি কনফিডেন্ট কংগ্ৰেছৰ নিৰৱতা সক ৰাজ্যসভাৰ এখন আসন জয় হবলৈ 42 জন বিধায়কৰ ভোট লাগে আৰু 42 জন বিধায়ক কংগ্ৰেছৰ দলৰ হাততো নাই ইউডিএফৰ দলৰ হাততো নাই গতিকে ইয়াতে সংখ্যা 15 মূল্য বেছি নে 25ৰ মূল্য বেছি বা 1ৰ মূল্য বেছি তাক লৈ কংগ্ৰেছ দল এতিয়া চিন্তা কৰা নাই ৰাজ্যসভা নিৰ্বাচন সম্পৰ্কে মুখ বন্ধ ৰখাৰ ষ্ট্ৰেটেজি কংগ্ৰেছৰ নীৰৱে বিৰোধী শক্তিক একগোট হোৱাৰ আহ্বান বিধায়ক জাকিৰ হুছেইন সিগদাৰৰ কংগ্ৰেছ দলৰ এতিয়া এটাই কাম হৈছে ইউডিএফ দলৰ বিধায়কসকল কংগ্ৰেছ দলৰ বিধায়কসকল অখিল গগৈ ডাঙৰীয়া আৰু মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া সকলে কেনেকৈ আমি একত্ৰিত হ'ব পাৰোঁ কংগ্ৰেছ এআইইউডিএফ চিপিআইএম আৰু অখিল গগৈ অবিহনে সম্ভৱ নহয় বিৰোধীৰ জয় অসমৰ ৰাইজেও এই মিত্ৰতা বিচৰা বুলি দাবী কৰিলে সৰু ক্ষেত্ৰৰ বিধায়কগৰাকীয়ে অধিসূচনা জাৰি হোৱাৰ পিছত আমাৰ সকলো বিজেপি বিৰোধী ৰাজনৈতিক দলৰ মাজত বৈঠক হ'ব যিসমূহ ৰাজনৈতিক দলৰ বিধায়ক পবিত্ৰ বিধানসভাত আছে সকলোকে লগত লৈ একেলগে সিদ্ধান্ত ল'ম বিৰোধীক ধানবান কৰিবলৈ বিজেপিয়ে ষড়যন্ত্ৰ ৰচাৰো অভিযোগ জাকিৰ হুছেইন সিগদাৰৰ নিজৰ মাজতে কথাৰ কটাকটি নকৰিবলৈ বিৰোধী ঐক্যক আহ্বান বিধায়কগৰাকীৰ বাক সংযম ৰক্ষা কৰি উমৈহতীয়া প্ৰাৰ্থী প্ৰক্ষেপত সকলোকে সহযোগ কৰাৰ আহ্বান জাকিৰ হুছেইন সিগদাৰৰ ৰাজ্যসভাত বিৰোধীৰ প্ৰাৰ্থী থাকিব আৰু বিৰোধীসকল ঐক্যবদ্ধ হ'ব বিভিন্নজনে বিভিন্ন কথা কৈ থাকিব পাৰে বিভিন্নজনে বিভিন্ন ভাৱে আমাক আক্ৰমণ কৰিব পাৰে বিভিন্নজনে আমাক খেলা ৰঙে ল'ব পাৰে কিন্তু ৰাজ্যসভাত বিৰোধীৰ প্ৰাৰ্থী থাকিব আৰু বিৰোধীৰ ৰাজ্যসভাৰ প্ৰাৰ্থী জয়যুক্ত হৈ দিল্লীলৈ যাব বিৰোধীৰ ঐক্যবদ্ধ প্ৰাৰ্থী হ'লে জয় নিশ্চিত বুলি দাবী কৰা জাকিৰ হুছেইন সিগদাৰ নিমাতে থাকিল কংগ্ৰেছত ইনভেষ্টমেণ্ট থকা বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰা দাবী সম্পৰ্কত কেমেৰা পাৰ্চন অঞ্জনৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
উত্তৰ প্ৰদেশত সম্পন্ন হ'ল প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ। 7 মাৰ্চত মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ গৃহ সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। কিন্তু তাৰ পূৰ্বেই বৃহস্পতিবাৰে ভোট দিয়া দেখা গ'ল যোগী আদিত্যনাথক। কিন্তু কোন এইগৰাকী যোগী আদিত্যনাথ? এই ৰিপৰ্ট আপোনালোকলৈ আগবঢ়াই বিদায় লৈছোঁ আজিৰ গাঁও চহৰ জিলাৰ খবৰৰ পৰা। নমস্কাৰ। উত্তৰ প্ৰদেশত এতিয়া নিৰ্বাচনৰ বতৰ। বৃহস্পতিবাৰে ৰাজ্যখনত সম্পন্ন হ'ল প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ। প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণত ভোটদানৰ হাৰ 60%। তাৰ মাজতে নয়দাৰ ছেক্টৰ 11ত দৃষ্টি আকৰ্ষণ কৰিলে এজন ভোটাৰে, যোগী আদিত্যনাথ। গোৰখপুৰ বিধানসভাৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে। গৃহ সমষ্টিত 7 মাৰ্চত হ'ব ভোটগ্ৰহণ। একেটা সমষ্টিতে ভোটাধিকাৰ আছে যোগী আদিত্যনাথৰ। পিছে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণতে ভোটদান কৰা দেখা গ'ল যোগী আদিত্যনাথক। হয়, যোগী আদিত্যনাথৰ দৰেই এগৰাকী ভোটাৰক দেখা গ'ল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটদানৰ সময়ত। প্ৰকৃততে এইগৰাকী যোগী আদিত্যনাথ নহয়, যোগী আদিত্যনাথৰ দৰেই সাজ পোছাকত এজন সাধাৰণ ভোটাৰ। যোগী আদিত্যনাথৰ দৰেই চুলি ঘূৰাই একে বেশভূষাৰে ভোটদানৰ বাবে গ'ল